Paray. Orita. এটা সাবসন ভূত লিখিয়েছে। ওটা গাড়ি সাবসন এটা ভূত লিখি। হ্যাঁ এটা ভূত। এটা আপনার সময়ত এনেকা কিবা ভূতর কিবা ঘটেছিল নাকি? হ্যাঁ ঘটেছিল ঘটেছিল। ওরিতা কোকসন কক সেই ঘটনাটা কি বা হয়েছিল? এই ঘটনাটো কবলৈ গেলে আমি যাবলৈ মোক কলেজীয়া দিনলৈকে যাব লাগিব। তেতিয়া আছিল 1995 চন 1995 এই কথাটো ক'বলৈ গ'লে মই চাব লাগিব মোৰ হোষ্টেলীয়া দিনলৈকে। তেতিয়া মই পঢ়ি আছিলোঁ হায়াৰ ছেকেণ্ডেৰীত পঢ়ি আছিলোঁ। দেউতা লাইনটো গ'ল, ভয় লাগিছে, মোমডাল জ্বলাই দিয়া। ভয় লাগি আছে, কাহিনীটি কওকচোন। সেই হোষ্টেলত যাদৱ মোৰ ৰুমমেট আছিল আৰু এদিন দেখোন নাই দেখোন, এই এনে ভয় আছে যে কিবা এটা হৈছে সেইবিলাক তই অলপ শুই ল, ৰেষ্ট কৰি ল, তেতিয়া ৰাতিপুৱা লগে চাবি চব ঠিক হৈ যাব। তই কি হ'লে ইমান ৰাতিপুৱা ৰাতিপুৱা এনেকে উঠিলি যে? এই বেয়া সপোন আহিছিলো। কি ধেমালি কৰি আছো মই ৰাতিপুৱা ৰাতিপুৱা খাবি? এতিয়া কৈ থাকো সুধে, এতিয়া যদি মই আকৌ শুনা পাওঁ নহয় খুব
আনদিনার দরে সেইদিনাও কমলে হোস্টেলত পহরা দি আছিল। তেনেতে এটা ডকাইতে হোস্টেলত সোমালে আৰু আৰু তেনেকৈয়ে কমলক সেই ডকাইতটোৱে লেটিনৰ টেংকিত পুতি থৈ দিলে। আৰু তেতিয়াৰ পৰাই কমলে ভূত হৈ মানুহক মাৰি ফুৰে। কমলক বন্দী কৰাৰ এটা উপায় আছে আৰু সেই উপায় মই অতি সোনকালে লৈ আহিম। এতিয়া মই সেই উপায়টো বিচাৰি যাওঁ। জিংগালালা হু জিংগালালা হু জিংগালালা বাবা খবর ভাল নে?
এসপ্তাহৰ পিছত ভূতটোৱে যাদৱৰ মাককো মাৰি পেলালে। হেল্ল' অ বাবা নাই নেকি? নাই নহয়, সি অলপ বিলাই গৈছে। অ তুমি যাদৱৰ লগৰ? মই তাৰ লগৰে। অ মানে কথা এটা হ'ল, তাকে কেনেকে কওঁ তোমাকে, তোমাকে কওঁ, তুমি যদি পাৰা তাক কৈ দিবাচোন। মানে এতিয়া বাপেক ঢুকোৱা এসপ্তাহে হোৱা নাই, এতিয়া মই মাকৰ হাৰ্ট এটেক আহি মাকো ঢুকাম। তুমি তাৰ লগৰ যেতিয়া, তাক অলপমান বুজাই সান্তনা দি তাক ভালকে কৈ দিবা। ধ্যান কৰোঁতে দেখিছিলো তোমাৰ ওপৰত বহুত ডাঙৰ বিপদৰ এটা ছায়া ঘূৰি আছে। চিংগালালা হু চিংগালালা হু। দাদা মোক কি দিব ৰৈছিলো? তুমি ৰাতি ভূত পেটৰ ছবি দেখি থকা নেকি? হয় বাবা, তোমাৰ এইবিলাক বিপদৰ সমাধান মোৰ হাতত আছে। মই বিপদৰ পৰা বাচিবলৈ কি কৰিব লাগিব বাবা? তোমাৰ মাৰ হাতত এটা আঙুঠি আছে, সেই আঙুঠিটো তুমি ৰাখিব লাগিব। আৰু যেতিয়ালৈ তোমাৰ হাতত সেই আঙুঠিটো থাকিব, তোমাক ভূত পেটে একো ক্ষতি কৰিব নোৱাৰিব। আৰু যেতিয়াই তুমি ভূত পেটক দেখা, তুমি সেই আঙুঠিটোৰ সহায়ত তুমি ভূতটো পন্তি কৰিব পাৰিব। প্ৰণাম বাবা। আয়ুষ্মান ভৱ। জিংগালালা হু জিংগালালা জিংগালালা হু জিংগালালা হু। আৰু মোৰ এতিয়া ইমানো ক্ষমতা নাই যে মই স্মৰণ কৰি মাৰ আঙুলিটো লৈ আহিব পাৰিম। তই মোৰ কাৰণে আঙুলিটো আনি দিব পাৰিবি? আৰু তাৰ পিছদিনা মই শ্মশানত গৈ যাদৱৰ মাকৰ আঙুঠিটো লৈ আহিলোঁ আৰু যাদৱক দি দিলোঁ। মইতো মদতক মাৰিলো, এতিয়া তোৰ পাল। মোৰ এটা ডাঙৰ থাকিলে তই মোক একো কৰিব নোৱাৰ। এনেদৰে মাকৰ আঙুঠিটোৰ সহায়ত যাদৱে ভূতটোক বটলত বন্দী কৰিলে। মা দেউতাৰ মৰম আমাৰ কাৰণে এটা বিশাল সমুদ্ৰৰ দৰে, যিটো কেতিয়াও শেষ নহয়। আৰু মা দেউতাৰ আশীৰ্বাদ আমাৰ ওপৰত থকালৈকে আমাক কোনো বেয়া শক্তি বা কোনো অভিশাপে একো কৰিব নোৱাৰে। Oh,